প্ৰথম ইতিমধ্যে কিছু সময় পূৰ্বে অসম সাহিত্য সভাৰ সভাপতি সূৰ্যকান্ত হা হাজৰিকাই এক সংবাদমেল সম্বোধন কৰিছিল আৰু এই সংবাদমেলতে যি সভাপতিকাৰীক বিতৰ্ক আছিল এই বিতৰ্কৰ অৱসান ঘটাই পাঁচজনীয়া পেনেলৰ নাম ইতিমধ্যে ঘোষণা কৰিছিলে আৰু এই নামকেইটা আপুনি ইতিমধ্যে উল্লেখ কৰিলে আৰু এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে যে সভাপতি যিখন পেনেল আছে সেই পেনেলৰ অন্যতম এগৰাকী সাহিত্যিকৰ নাম অনুৰাধা শৰ্মা পূজাৰী বাইদেউ আৰু আমাৰ লগত আছে যিহেতু তেওঁৰ পৰাই কিছু কথা পোনে পোনে তেওঁ জানিবলৈ প্ৰয়াস কৰিম যে কিছু সময় পূৰ্বে যিখন সংবাদমেল সম্বোধন কৰিছিল অসম সাহিত্য সভাই তেতিয়া কৈছে যে টেলিফনিক বাৰ্তালাপ যোগে আপোনাৰ সন্মতি লৈ এই তালিকা কৰিছে কি ক'ব ৰাতিপুৱা মোক আচলতে আজি ৰাতিপুৱা আজি ৰাতিপুৱা এতিয়াৰ যিজন মাননীয় সভাপতি সাহিত্য সভাৰ সূৰ্যকান্ত হাজৰিকাই এটা টেলিফোন কৰিছিলে কৰি ক'লে যে আপোনাৰ মানে সম্ভাৱনীয়তা আছে আপোনাৰ নামটো পেনেলত আহিব বা আহিছে এনেকুৱা এই গোটেই কথাটোৱে মোৰ কাৰণে অভাৱনীয় কথা এটা গতিকে মই তেখেতক ক'লোঁ যে আপুনি এইটোত মানে আপোনাৰ সন্মতিটো লৈছোঁ বোলো আপোনাৰ নাম আহিব পাৰে সন্মতি আপোনালোকে নামটো আহিছে মই ধন্যবাদ জনাইছোঁ এটা জাতীয় অনুষ্ঠান আপোনালোকে কিবা এটা চিন্তা কৰিহে গোটেইবিলাকে কৰিছে এনেকুৱা এটা নতুনকৈ এটা পেনেলৰ কথা ভাবিছে গতিকে মই আপোনালোকক ধন্যবাদ জনাইছোঁ কিন্তু এটা কথা মই মোৰ এতিয়া মই এখন কিতাপ বা দুখন কিতাপৰ কাম আৰম্ভ কৰিছোঁ মোৰ এতিয়া কাম কৰা বয়স মই সাত খৰী সাত দিনৰ দায়িত্ব লৈ আছোঁ সেইবিলাক কামৰ উপৰি মই এখন কিতাপৰ কাম কৰি আছোঁ আৰু এজন লেখকে সাহিত্যিকে আচলতে মানে যেতিয়া কিতাপ পত্ৰ কাম কৰি থাকে তেওঁক এটা নিৰলে সময় লাগে আৰু সেই সময়খিনি তাৰমানে মই বিচাৰোঁ গতিকে মোৰ দ্বাৰা একেবাৰে কিছুমান কথা মই অপাৰগ অপাৰগ এইটো কাৰণেই অপাৰগ যে মই সাহিত্য সভাৰ সভাপতিসকলক দেখিছোঁ মই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কিমান মিটিং কৰিব লাগে কিমান তেওঁলোকে ঘূৰিব লাগে সেইবিলাক মই আচলতে মোৰ দ্বাৰা সম্ভৱ নহ'ব সেইখিনি কাম কৰিবলৈ সেইখিনি কাম নহ'ব আৰু মোৰ যিখিনি লেখা পঢ়া হৈ আছে এতিয়া মই যিখিনি সৃষ্টিশীল কামত কাম কৰি আছোঁ সেইখিনিত মোৰ ব্যাঘাত জন্মিব গতিকে মই সেইটোৱেই তেওঁলোকক অনুৰোধ কৰিলোঁ যে মই আপোনালোকৰ পেনেললৈ মোৰ নাম আহিছে মই ধন্যবাদ জনাইছোঁ এটা জাতীয় অনুষ্ঠানৰ প্ৰতি মোৰ এটা সন্মান আছে আৰু যিসকলে মোৰ নামটো পঠিয়াইছে তেওঁলোকৰ প্ৰতি মই মোৰ ওপৰত আস্থা ৰখাৰ কাৰণে মই তেওঁলোককো অশেষ কৃতজ্ঞতা জনাইছোঁ কিন্তু মই নিজে এই দায়িত্বটো এই মুহূৰ্তত মই পালন কৰিব পাৰিমনে নাই যিহেতুকে মোৰ সন্দেহ গতিকে সন্দেহত কোনো বস্তু মই আচলতে খাটাংকৈ একো ক'ব নোৱাৰোঁ কিন্তু বাইদেউ যদিও কৈছে যে মা দুটা বছৰৰ কাৰণে এই কাৰ্যকাল হ'ব দুহেজাৰ পঁচিছৰ পৰা সাতাইছলৈকে আৰু যদি আমি এই শতিকা পূৰণি অনুষ্ঠানটো লৈ চাওঁ তেতিয়াহ'লে এতিয়ালৈকে মাত্ৰ দুগৰাকী মহিলা বা সাহিত্যিকে সভাপতিৰ আসন অলংকৃত কৰিছে আৰু তেওঁলোক হ'ল নলিনীবালা দেৱী আৰু ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ ইয়াৰ পিছত ব্যাপক চৰ্চা হৈছিলে মামণি ৰচম গোস্বামীৰ নাম অন্যান্য সময়ত কিন্তু কোনোদিন এই তালিকাত নাম অনা অহা নাছিলে এতিয়া হৈছে শৰ্মা পূজাৰীৰ নাম গতিকে আপুনি অপাৰক বুলি যদিও কৈছে জাতীয় অনুষ্ঠানটো ৰক্ষাৰ স্বাৰ্থত আপুনি এই পদক্ষেপটো যেতিয়া লিখিত অনুমতিৰ কাৰণে আহিব তেতিয়া কি প পদক্ষেপ গ্ৰহণ কৰিব এতিয়াও মই ভবা নাই মই এতিয়াও ভবা নাই কাৰণ এই মুহূৰ্তত মই অলপ দেৰি আগতে এতিয়া কিছুমান আধা ঘণ্টা হোৱা নাই মই এই কথাটো জনাৰ আধা ঘণ্টাই হোৱা নাই আৰু তেখেতে ৰাতিপুৱা ফোন কৰোঁতে মই কি কি কাৰণে নোৱাৰোঁ এই কথাটো কৈছোঁ কিন্তু আপোনালোকে পেনেল পেনেলত আহিছে যিসকলে মোৰ প্ৰতি আস্থা ভাজন হৈ অসমৰ ৰাইজে বা শাখাবিলাকে দিছে সেইসকলে মই অপাৰ কৃতজ্ঞতা জনাইছোঁ কিন্তু মই নিজে যিহেতুকে এই মুহূৰ্তলৈকে যিটো কথা মই ভবা নাই সেই কথাটোত তাৰমানে মই যদি ভালকৈ দায়িত্ব পালন কৰিব নোৱাৰোঁ তেতিয়াহ'লে মই সভাপতি হৈ কিবা লাভ আছে জানো গতিকে যদি মোৰ মানে বিশেষকৈ যিমান আগৰ ধৰণে সাহিত্য সভা হৈ থকা নাই আগতে সেইবিলাক তেনেকুৱা দায়িত্ব কিছুমান নাছিলে কিন্তু এতিয়া আমি যোৱা কিছু বছৰৰ পৰা যিটো দেখিছোঁ সাহিত্য সভাৰ গোটেই কথাবিলাক বেলেগ হৈছে বহুত মিটিং হয় বহু সাহিত্য সভা সেই সময়ত শাখাই ইমানখিনি নাছিলে সেই সময়ততো শাখাই নাছিলে ইমানখিনি এতিয়াতো বহু শাখা আঠশখন সভা মানে শাখা সেইবিলাকলৈ যাব লাগিব সেইবিলাকত এক্সিকিউটিভবিলাক কৰিব লাগিব বহুত কথা আছে আৰু সেইবিলাকত যদি সম্পূৰ্ণ দায়িত্ব ল'ব নোৱাৰে যিটো সময়ত ধৰক নলনীবালা দেৱী বা আজি মাননীয় আমাৰ শ্ৰদ্ধাৰ নিৰ্মল প্ৰভা বৰদলৈ যি সময়ত আছিলে সেই সময়ত কেইটামান মাত্ৰ শাখা গতিকে এই গোটেই কথাবিলাক মই যিহেতুকে এতিয়া সম্পূৰ্ণ মানে মই নিজৰ ক্ৰিয়েটিভিটি মানে যিটো মোৰ সৃষ্টিশীলতা বা নিজৰ কাম মোৰ বাতৰি কাকত এখন আমি বিশেষকৈ সাত সাৰি যিখন আলোচনী সেইখন ইউ জি চি কেয়াৰ পৰা এখন আলোচনী সেইবোৰৰ কামত মনোযোগ দি আছোঁ গতিকে মই সেইকাৰণে এই মুহূৰ্তত মই একো ভাবিব পৰা নাই যদিও কৈছোঁ যে ক্ৰিয়েটিভিটিটো নাইকিয়া হৈ যাব নেকি এনেধৰণৰ যদিও আপুনি আশংকা ব্যক্ত কৰিছে কাৰণ বহু সময়ত এটা চৰ্চা চলি আছে যে অসাহিত্যিকৰ দপদপনি হৈছে সাহিত্যভাত যদি আপোনালোকৰ দৰে ব্যক্তিয়ে এই সভাপতিৰ আসন অলংকৃত কৰে নিশ্চিতভাৱে এই ধৰণৰ বদনামৰ পৰা সাহিত্যভাব মুক্ত হ'ব নিশ্চয় হ'ব সেইটো ভাল কথা আৰু কেইবাজনৰ খুব ভাল সাহিত্যিকৰ নাম আহিছে তেওঁলোক আটাইকেইজনে মই পূৰ্য বিশেষকৈ মই ছাৰ মোৰ ছাৰ আছিলে বসন্ত গোস্বামী তেখেত মোৰ ছাৰ আছিলে মই গোবিন্দ প্ৰসাদ শৰ্মাৰ নামটো পাইছোঁ তেখেত মোৰ পূজ্য মানুহ গতিকে সেইকেইজন মোৰ পূৰ্য মানুহ গতিকে তেওঁলোকৰ নামো ভাবি চাব পাৰে তেওঁলোকতো অযোগ্য মানুহ নহয় তেওঁলোক সাহিত্যিক গতিকে ভাবি চাব পাৰে সকলোৱে সেইবিলাক কথাও গতিকে মই এতিয়াই একো খাটাং সেইকাৰণে কথা ক'ব নোৱাৰোঁ ধন্যবাদ আৰু এয়া আছিলে পেডেলৰ অন্যতম এগৰাকী সাহিত্যিকৰণ সাহিত্যিক অৰুণা শৰ্মা পূজাৰী বাইদেউ আৰু যি তা তালিকা আছে এই তালিকাত লগতে নাম আছে ডক্টৰ উপেন ৰাভা হাকাছাম বা গুৱাহাটী বিশ্ববিদ্যালয় অসমীয়া বিভাগৰ পৰা তেওঁৰ মুৰববী অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে বা ডক্টৰ ভীমকান্ত বৰাৰ নাম আছে লগতে নাম আছে ডক্টৰ বসন্ত কুমাৰ গোস্বামীয়ে তেওঁ প্ৰা প্ৰাক্তন প্ৰধান সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰি গৈছে ইতিমধ্যে এই এই ধৰণৰ যি পাঁচজনীয়া তালিকা এই পাঁচজনীয়া তালিকাখন যি বিতৰ্ক সূচনা হৈ আছিলে সভাপতি কেন্দ্ৰিক এই বিতৰ্কৰ এই তালিকাই কিছু হ'লেও মৰীক্ষণ যে কৰিব সেয়া নিশ্চিত পাৰ্থ ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছো মুকুত্ৰবি আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ